মরিগাঁও আমসৈ পাহাড়ত স্বেচ্ছাসেৱক সন্থা সহায় অসমৰ উদ্যোগত হাতীৰ বাবে খাদ্য যোগান। বৰ্তমান সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে হাতী মানুহৰ সংঘাত, আৰু ইয়াৰ বিপৰীতে এতিয়া বন্য হস্তীৰ বাবে স্বেচ্ছাসেৱক সংগঠন সহায় অসমৰ উদ্যোগত হাতীৰ বাবে যোগান ধৰা হৈছে খাদ্য সামগ্ৰী। স্বেচ্ছাসেৱক সংগঠনটোৱে বিগত প্ৰায় 15 বছৰত কেইবাবাৰো যোগান ধৰি আহিছে ট্ৰাকে ট্ৰাকে কলগছ, যাৰ ফলত বনৰীয়া হাতী বন্ধু ৰূপে পৰিচিত হৈ পৰিছে স্বেচ্ছাসেৱক সংগঠন সহায় অসম। আজি মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ বহু কলগছ যোগাৰ কৰি খাদ্যৰ বাবে ওলাই অহা বনৰীয়া হাতীৰ বাবে মৰিগাঁও আমচৈ বনাঞ্চলত স্বেচ্ছাসেৱক সংগঠনে সংগ্ৰহ কৰি খাদ্যৰ সন্ধানত ওলাই অহা বন্য হস্তীৰ বাবে মৰিগাঁও আমচৈ বনাঞ্চলত স্বেচ্ছাসেৱক সংগঠন সহায় অসমে যোগান ধৰে খাদ্য। যিটো সময়ত বনৰীয়া হাতীয়ে খাদ্যৰ বাবে জনবসতি অঞ্চলত আহি তাণ্ডৱ সৃষ্টি কৰে, তেনে সময়ত আমি সহায় অসমে বিগত 15 বছৰ ধৰি দেৱালী পিছদিনাখন যিবোৰ কলগছ থাকে সেইবোৰ সংগ্ৰহ কৰি আমি বনৰীয়া হাতীৰ বাবে যোগান ধৰি আহিছোঁ। আৰু শেহতীয়াকৈ আমি আজি 10 বছৰ ধৰি যিবোৰ মানুহে কলগছ ঘৰত থকা কলগছবোৰ কাটি পেলায় সেইবোৰ আমি সংগ্ৰহ কৰোঁ, আৰু সংগ্ৰহ কৰি আমচৈ বনৰীয়া হাতীৰ বাবে যোগান ধৰি আহিছোঁ। কালিও গেৰুৱা অঞ্চলত অলপ কলগছ আমি সংগ্ৰহ কৰিলোঁ, আৰু আজি আমি আমচৈ বনৰীয়া হাতীৰ বাবে এইবোৰ যোগান ধৰিবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছোঁ। মৰিগাঁৱৰ পৰা পিংকু দাসৰ ৰিপৰ্ট, এনিভাৰত 24। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল জে এন এছ এম পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিম চক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।